লক্ষীপুৰত হাতীয়ে প্ৰাণ ললে আৰু এজনীৰ। লক্ষীপুৰ আঞ্চলিক বন বিভাগৰ অন্তৰ্গত গৌৰনগৰৰ আংটিহাৰত বনৰীয়া হাতীয়ে প্ৰাণ ললে ছায়েদ আলীৰ পত্নী ফুলবানু খাতুনক। তেখেতৰ বয়স 42 বছৰ বুলি জানিব পৰা গৈছে। মঙলবাৰে নিশা প্ৰায় 8 বজাত সংঘটিত হয় এই ঘটনা, ফলত অঞ্চলটোত এটা তীব্র চাঞ্চল্যৰ সৃষ্টি হৈছে। ঘটনাস্থলীত জলেশ্বৰ আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়াই উপস্থিত হৈ পৰিস্থিতিৰ বুজ লয়। আমি কি ক'ম, এতিয়া ধৰচোন হাতীৰ ঠাই কমি আহিছে, দেখিব লাগিলে এইটোৱে হ'ব যাৰ কাৰণে হাতী এতিয়া মানুহৰ মাজলৈ ওলাই আহিব লগা হৈছে। খাদ্য ৰন্ধনতে হওক বা থকা ঠাই ৰন্ধনতে হওক, এনেকুৱা হৈছে আৰু। এইফালৰ পৰা আমাৰো চাব লাগিব, আমাৰ মানুহবিলাকৰো তেনেকৈ থল তল ভাঙি তেওঁলোকৰো থাকিবলৈ ঠাই নোহোৱা হৈছে। তেওঁলোকেও আহি ধৰচোন এতিয়া পাহাৰৰ আশে পাশে বাস কৰিব ধৰি লৈছে, গতিকে এইটো কাৰণে হৈছে আৰু। মই সেইটোৱে হ'ব আৰু। এইকেইটা হাতীৰ কাৰণে আজি এনেকুৱা সংঘাত হৈ আছে যে এইকেইটা হাতীৰ পৰা মানুহ বচাব পৰা নাই, এই বিষয়ে এইটো ফৰেষ্টৰ মানুহৰ লগত তেওঁলোকৰ এটা ডিপাৰ্টমেণ্ট আছে আমাৰ, হা আমিতো আৰু হাতীৰ লগত সেই কৰাটো আমাৰ নহয়, এটা ফৰেষ্ট ডিপাৰ্টমেণ্ট আছে, তেওঁলোকৰ মানুহ আছে, তেওঁলোকে ক'ব এই বিষয়ে। ব্যুৰো ৰিপৰ্ট, নিউজ নেষ্ট। Emax Beauty Academy, number one institute in India, 4000 plus branches in entire India, ISO certified organizations, Government of India, Ministry of HRD affiliated, specially for financial weak and rural area students, 100% job guarantee for government and private companies at very low cost, timings depends on students, high qualified professional trainer, food and accommodation available, training will be own salon or professional salon. For details please call 9854052622 or visit Emax Beauty Academy, KD Guest House, first floor, opposite HDFC Bank, Hatigaon Main Road.